এজনী ছোৱালী আৰু পাঁচটা কুকুৰ। পাঁচটা সাৰমেয়ে নিৰাপত্তা দিয়ে ছোৱালীজনী। নলবাৰীৰ নাৰ্গিছৰ দেহৰক্ষী পাঁচটা ঢেকুৰা। যি সময়তে নাৰীৰ ওপৰত নিৰ্যাতনৰ ঘটনা বৃদ্ধি পাইছে, মহিলা সততে আক্ৰান্ত হোৱাৰ ঘটনা ঘটিছে, সেই সময়ত নলবাৰীৰ এক চমকপ্ৰদ ঘটনাই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। প্ৰভুভক্ত কুকুৰ দেখিছে, চাৰ্কাছৰ কুকুৰো আপুনি দেখিছে, কিন্তু আমি দেখুৱাম পাঁচটাকৈ ব্যতিক্ৰমী কুকুৰ। এই ব্যতিক্ৰমী পাঁচটা কুকুৰে এগৰাকী ছাত্ৰীক নিৰাপত্তা দি আহিছে দিনে নিশাই। নলবাৰীৰ পানীগাঁও নিবাসী এই ছাত্ৰীগৰাকীৰ নাম নাৰ্গিছ, নাৰ্গিছ চুলতানা। পিতৃহীন নাৰ্গিছে পানীগাঁও মিলন হাইস্কুলৰ দশম শ্ৰেণীত পঢ়ে। এই নাৰ্গিছকে দিনে নিশাই নিৰাপত্তা দি ৰাখিছে গাঁওখনৰ পাঁচটাকৈ সাধাৰণ কুকুৰ। নাৰ্গিছে পুৱা ছয় বজাতে ঘৰৰ পৰা এক কিলোমিটাৰ নিলগত টিউচনলৈ বুলি ওলায়। নাৰ্গিছতৰ পদূলিত ৰৈ থকা ৰঙা ৰঙৰ কুকুৰটোৱে এটা ইংগিত দি মাতে লগৰীয়াসকলক। লগে লগে যিয়ে য'তে আছে তেনেকৈ আহি ছাত্ৰীগৰাকীক এক বিশেষ নিৰাপত্তা বেষ্টনীৰ মাজেৰে লৈ যায় টিউচনৰ ছাৰ মছপুৰ আলীৰ ঘৰলৈ। শিক্ষকগৰাকীৰ গৃহত সোমোৱাৰ পিছত কুকুৰকেইটা ছাৰৰ পদূলিমুখতে ৰৈ থাকে টিউচন শেষ হোৱালৈ। টিউচন শেষ হোৱাৰ পিছত পুনৰ ছাত্ৰীগৰাকীক কুকুৰকেইটাই নিৰাপত্তা দি লৈ আহে ঘৰলৈ। ব্যতিক্ৰমী কুকুৰকেইটাৰ এই আজব কাণ্ড প্ৰত্যক্ষ কৰি নাৰ্গিছ নিজেও হতবাক। নাৰ্গিছৰ টিউচন ছাৰৰ চকুত পৰিছে কুকুৰকেইটাৰ কাণ্ড। টিউচনত আহিলে কুকুৰকেইটা পাঁচটা কুকুৰ সদায় লগত আহে, ছোৱালীজনী টিউচনত যোৱাৰ পিছত কুকুৰকেইটা লগলৈ গুচি যায়। টিউচন শেষ হোৱাৰ পিছত নাৰ্গিছ ঘৰলৈ আহে, ঘৰৰ পৰা স্কুললৈ যায়, আকৌ স্কুলকেইটা এক কিলোমিটাৰ দূৰত্বৰ বিদ্যালয়লৈ নাৰ্গিছৰ সৈতে একেলগে যায়। স্কুল ছুটিৰ পিছত পুনৰ আগবঢ়াই লৈ আহে বিদ্যালয়ৰ পৰা। ডাঙৰ কথাটো হ'ল, ছাত্ৰীগৰাকীয়ে খোজকাঢ়ি অহা যোৱা কৰা পথত কোনোবাই জোকালেই কুকুৰকেইটাই খেদা লয়। এয়া চাওক, পথেৰে গৈ থকা নাৰ্গিছৰ সন্মুখৰ ফালৰ পৰা আহিছে এখন গাড়ী। গাড়ীখন নাৰ্গিছৰ ফালে আগবাঢ়ি গৈছে। গাড়ীখন নাৰ্গিছৰ বেছি কাষ চাপি গৈছে। লগে লগে চাওক এই আচলতে মৰমে বশ কৰিছে এইকেইটা সাৰমেয়ক। নাৰ্গিছে সিহঁতক মৰম কৰে, সেই মৰমেৰে প্ৰতিদান দিছে সিহঁতে এনেদৰে নিৰাপত্তা প্ৰদানেৰে। ইউ এক প্ৰেম কাহিনী, মানুহৰ মৃত্যুৰ অমৰ প্ৰেম কাহিনী। নলবাৰীৰ ৰহমান, DY365।